Hello students, welcome to Pranjal's tutorial. আজি ভিডিওটো টপিক হৈ গৈছে patterns. আজি ভিডিওটোত আমি 4টা বেসিক প্যাটাৰ্ন ডিসকাস কৰিম। আৰু বহুত প্যাটাৰ্নছ আছে। এই গুটেইটা প্যাটাৰ্ন একেটা ভিডিওতে কভাৰ কৰিব নোৱাৰি কাৰণ যেহেতু ভিডিওটো বহুত দীঘলীয়া হৈ যায়। সো আজি এই ভিডিওটোত আমি এই 4টা প্যাটাৰ্নছ ডিসকাস কৰিম। যদি তোমালোকৰ ভিডিওটো ভাল লাগে then do subscribe to my channel. এটা ফাৰ্স্ট প্যাটাৰ্ন। এই ফাৰ্স্ট প্যাটাৰ্নটোত আমি এটা বেসিক ট্ৰায়াঙ্গল প্ৰিন্ট কৰিম উইথ দা হেল্প অফ stars. ইয়াৰ কাৰণে আমি কি কৰিম ফাৰ্স্ট আমি হেডাৰ ফাইলটো ইনক্লুড কৰিম তাৰ পিছত আমি মেইন ফাংচনটো দিম আৰু মেইন ফাংচনৰ ভিতৰত আমি দুটা ভেৰিয়েবল ক্ৰিয়েট কৰিলো ফাৰ্স্ট হৈ গৈছে আমাৰ i যোনটো আমি ৰ'ছৰ কাৰণে ইউজ কৰিম আৰু নেক্সট ভেৰিয়েবলটো হৈ গৈছে j যোনটো আমি কলমছৰ কাৰণে ইউজ কৰিম সো টোটাল দুটা ভেৰিয়েবল ইউজ কৰিছো এতিয়া এটো হৈ গ'ল আমাৰ আউটাৰ লুপ আৰু এটো লুপ হৈ গ'ল আমাৰ ইনাৰ লুপ যেহেতু এই প্ৰগ্ৰামটো এটা সিঙ্গল লুপ ইউজ কৰি আমি প্ৰিন্ট কৰিব ন সো তাৰ কাৰণে আমি কি ল'বলগীয়া হৈ গৈছে আমি নেস্টেড লুপ ইউজ কৰিছো আৰু নেস্টেড লুপত আমি গম পাওঁ টোটাল দুটা লুপ থাকে আউটাৰ লুপ এণ্ড ইনাৰ লুপ এতিয়া যোনটো আউটাৰ লুপ আছে তাত i ভ্যালুটো স্টাৰ্ট হৈছে 1 ৰ পৰা আৰু ই ইনক্ৰিজ হৈ আপ টু 5 লৈকে যাবগে এতিয়া যেতিয়া i ভ্যালুটো 1 হ'ব তেতিয়া আমাৰ j ভ্যালুটো কিমান হৈ যাব প্ৰথম j ভ্যালুটো হৈ যাব 1 so when I is equal to 1 I less than equal 5 condition true hoise so control to inner loop to gusi jabo yat amar j value to kiman loisu starting at ami j value to loisu 1 eta ami compare korim j less than equal I so j value to 1 hoy I value to 1 hoy condition true ase so amar star to print hoy jabo so ami ki pam ami a first star to pai jam tar bisot j value to increase hoy pela kiman hoy jabo hetu hoy jabo 2 jetia j value to 2 hoy jabo so 2 less than equal to I condition to false হৈ যাব সো আমাৰ তাতে হে লুপটো খতম হৈ যাব তাৰ পিছত কন্ট্ৰোলটো আকৌ ঘূৰি পেলাই কোড গুছি যাব আউটাৰ লুপটোত এবাৰ I ভ্যালুটো ইনক্ৰিজ হৈ যাব 1 ৰ পৰা আপ টু 2 যেতিয়া I ভ্যালুটো 2 হ'ব তেতিয়া কন্ডিশনটো ট্ৰু হ'ব সো কন্ডিশন ট্ৰু হোৱাৰ লগে লগে আকৌ কন্ট্ৰোলটো কোড গুছি যাব কন্ট্ৰোলটো আকৌ ইনাৰ লুপটোলৈ গুছি যাব এতিয়া ইয়াত আকৌ j ভ্যালুটো আমাৰ হৈ গ'ল 1 যেতিয়া j ভ্যালুটো 1 হ'ব 1 less than equal I condition true আছে so আমি এটা star পাম ওকে তাৰ পিছত আকৌ j value to increase হৈ 2 হৈ যাব যেতিয়া 2 হ'ব 2 less than equal I condition true আছে so আৰু এটা star পাম যেতিয়া I value to j value to increase হৈ 3 হৈ যাবগে তেতিয়া আমাৰ কন্ডিশনটো কি হৈ যাব false তো আকৌ আমি ৰিপিট কৰি কোড গুছি যাম আমি আউটাৰ লুপটোলে গুছি যাম so ফাৰ্ষ্টত আমাৰ এটা star প্ৰিন্ট হৈছিলে এবাৰ আমাৰ কেটা star প্ৰিন্ট হৈ গ'ল এবাৰ আমাৰ টোটাল 2 star তাৰ পিছত নেক্সট আকৌ I value to increase হৈ 3 হ'ব তেতিয়া j value গিটা আমাৰ কি হ'ব j value গিটা আমাৰ হৈ যাব 1 2 3 সো আমি কেটা স্টাৰ পাম এটা দুটা তিনটা যেতিয়া j value to 4 হৈ যাব কন্ডিশন টু ফলস হ'ব সো আকৌ কন্ট্ৰোল টু আউটাৰ লুপ টু গুছি যাব নেক্সট I value to হৈ যাব 4 তো তেতিয়া j value গিটা হ'ব 1 2 3 4 সো আমি চাৰিটা স্টাৰ পাম যেতিয়া j value to 5 হৈ যাব আমাৰ condition to false hobo so আকৌ control to code গুছি যাব outer loop to next যেতিয়া I value to হৈ যাবগে 5 তেতিয়া j value গিটা হৈ যাব 1 2 3 4 5 so আমি কেটা স্টাৰ পাম 1 2 3 4 5 যেতিয়া j value to 6 হৈ যাব তেতিয়া আমাৰ condition to false হৈ যাব আকৌ control to গুছি যাবগে I লে যেতিয়া I value to 6 হৈ যাব 6 less than equal 5 condition false আছে so তাতে প্ৰগ্ৰামটো আমাৰ stop হৈ যাব So আমি এই ট্ৰায়াঙ্গলটো পাম এটা তোমালোকে যদি ভালকে সব ফাৰ্স্ট আমি এটা স্টাৰ পাইছিলো নেক্সট আমি 2 স্টাৰ পালো তাৰ পিছত আমি 3 স্টাৰ তাৰ পিছত 4 স্টাৰ আৰু লাষ্টত আমি পাই গলোগে 5 স্টাৰ সো আমাৰ এই যোনটো ট্ৰায়াঙ্গল আমি পাইছো এই ট্ৰায়াঙ্গলটো এনেকে ক্ৰিয়েট কৰা হয় এতিয়া আহি যাও আমি সেকেন্ড প্ৰগ্ৰামটোত ইয়াতো আমি ট্ৰায়াঙ্গলটোৱে ক্ৰিয়েট কৰিছো খালি এবাৰ আমি উল্টাকে ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিছিলো আগতে আমি এটা স্টাৰৰ পৰা 5 স্টাৰছলৈ ক্ৰিয়েট কৰিছিলো এবাৰ আমি কি কৰিছো এবাৰ আমি 5 স্টাৰছৰ পৰা 1 স্টাৰছলৈ ক্ৰিয়েট কৰিম So ইয়াত আমি প্ৰথম হেডাৰ ফাইলটো ইনক্লুড কৰিলো তাৰ পিছত মেইন ফাংচনটো তাৰ পিছত আমি I আৰু j দুটা ভেৰিয়েবল ললো এবাৰ আমি I ভ্যালুটো কিয় পৰা স্টাৰ্ট কৰিছো ফ্ৰম 5 সো 5 পৰা স্টাৰ্ট হ'ব I ভ্যালুটো আৰু ডিক্ৰিজ হৈ আপ টু 1 লৈকে যাবগে সো ফাৰ্স্ট I ভ্যালুটো 5 হ'ব তাৰ পিছত 4 তাৰ পিছত 3 তাৰ পিছত 2 তাৰ পিছত 1 এতিয়া যেতিয়া I ভ্যালুটো 5 হ'ব আমাৰ j ভ্যালুটো কিমান হৈ যাব j ভ্যালুটো 1 পৰা স্টাৰ্ট হ'ব ওকে 1 less than equal to 5 সো আমাৰ j ভ্যালু কিটা হৈ যাব 1 2 3 4 5 so আমি কেটা স্টাৰ পাম 1 2 3 4 5 so first time আমি 5 stars পাম ওকে যেতিয়া I ভ্যালুটো আমাৰ 4 হ'ব j ভ্যালু কিটা কি হ'ব আমাৰ 1 2 3 4 so আমি কেটা স্টাৰ পাম 1 2 3 4 so total আমি 4টা স্টাৰ পাম যেতিয়া I ভ্যালুটো আমাৰ 3 হ'ব তেতিয়া j ভ্যালু কিটা হৈ যাব আমাৰ 1
2 3 সো আমি 3 ষ্টাৰ পাম যেতিয়া I ভ্যালুটো আমাৰ 2 হ'ব তেতিয়া J ভ্যালু কিটা হৈ যাব 1 and 2 সো আমি 2 stars পাম আৰু যেতিয়া I ভ্যালুটো হৈ যাবগে 1 J ভ্যালুটো হৈ যাব 1 তেতিয়া আমি এটা ষ্টাৰ পাম সো ফাৰ্স্ট আমি 5 stars পাম তাৰ পিছত 4 তাৰ পিছত 3 তাৰ পিছত 2 আৰু ফাইনালি লাষ্টত 1 সো এই প্যাটাৰ্নটো আমাৰ ক্ৰিয়েট হৈ যাব ষ্টাৰ আছে বাকি স্পেচটো কি হৈছে বাকি স্পেচটো গুটে ব্ল্যাঙ্ক ওকে সো আমাক ইয়াত ব্ল্যাঙ্ক লাগিব সো ব্ল্যাঙ্ক লগাৰ কাৰণে আমি কি কৰিলো J টো 5 পৰা স্টাৰ্ট কৰিম এটা প্যাটাৰ্ন 3 এই প্যাটাৰ্নটো বাকি দুটা প্যাটাৰ্নতকে স্লাইটলি অলপ বেছি কমপ্লেক্স হয় ইয়াত দুটা ট্ৰায়াঙ্গল আছে যদি আমি ভালকে চাও এটো হগল আমাৰ ফাৰ্স্ট ট্ৰায়াঙ্গলটো এটো ব্ল্যাঙ্ক আছে আৰু এটো হগল আমাৰ সেকেন্ড ট্ৰায়াঙ্গলটো সো আগৰ যোন দুটা প্ৰগ্ৰাম আমি শিকিছিলো হে প্ৰগ্ৰাম কিটা আমি কম্বাইন কৰি পেলাই এই প্যাটাৰ্নটো ক্ৰিয়েট কৰিব লাগিব এটা এই প্যাটাৰ্নটো ক্ৰিয়েট কৰিব কাৰণে আমি টোটাল তিনটা ভেৰিয়েবলৰ হেল্প লম I J K I টো আমি ৰ'ছৰ কাৰণে লম J টো আমি লম এই ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিব কাৰণে যদি ব্ল্যাঙ্ক ট্ৰায়াঙ্গল আছে আমাৰ ইয়াত আৰু K টো আমি লম এই ষ্টাৰ্ট ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিব কাৰণে এতিয়া I ভ্যালুটো আমি ষ্টাৰ্ট কৰিম 1 পৰা 5 লৈকে সো আমাৰ ইয়াত টোটাল 5টা ৰো আছে 1 2 3 4 5 সো I ভ্যালু কিটা আমাৰ হৈ যাব 1 2 3 4 5 ওকে যেতিয়া I ভ্যালুটো 1 থাকিব তেতিয়া আমি এই J টো ইউজ কৰিম আৰু ইউজ কৰি পেলাই আমি ব্ল্যাঙ্ক দিম ওকে সো এই ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো আমি ক্ৰিয়েট কৰিম J টো ইউজ কৰি পেলাই আৰু K টো ইউজ কৰি পেলাই আমি এই ষ্টাৰ ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিম এটা যেতিয়া I ভ্যালুটো 1 থাকিব সো J ভ্যালু কিটা কি হৈ যাব আমাৰ J ভ্যালু কিটা হৈ যাব 5 4 3 2 1 সো এই পাঁচটা আমি কি পাম পাঁচটা আমি ব্ল্যাঙ্ক পাম ফাৰ্স্ট ওকে তাৰ পিছত আকৌ আমি K লে যাম K ভ্যালুটো কিমান হ'ব আমাৰ 1 ওকে সো আমি এটা ষ্টাৰ পাম হগল এতিয়া আকৌ যেতিয়া I ভ্যালুটো 2 হ'ব তো J ভ্যালু কিটা হৈ যাব আমাৰ 5 4 3 2 সো আমি কেটা ব্ল্যাঙ্ক পাম আমি টোটাল 4টা ব্ল্যাঙ্ক পাম আৰু আমাৰ K ভ্যালুটো হৈ যাব 1 2 আমি দুটা ষ্টাৰ পাম তাৰ পিছত যেতিয়া I ভ্যালুটো 3 হ'ব তেতিয়া আমাৰ J ভ্যালু কিটা হৈ যাব 5 4 3 সো আমি তিনটা ব্ল্যাঙ্ক পাম আৰু K ভ্যালুটো হৈ যাব আমাৰ 1 2 3 সো আমি তিনটা ষ্টাৰ পাম এনেকে লাষ্টত যেতিয়া I ভ্যালুটো 5 হৈ যাব আমি এই দুটা ট্ৰায়াঙ্গল পাই যাম ফাৰ্স্ট আমি ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো ক্ৰিয়েট হৈ যাব আৰু এই ষ্টাৰ ট্ৰায়াঙ্গলটো ক্ৰিয়েট হৈ যাব সো আমি এই পাৰ্টিকুলাৰ প্যাটাৰ্নটো পাই যাম এটো অলপ বাকি দুটাতকে স্লাইটলি কমপ্লেক্স হয় কাৰণ ইয়াত আমি এটা ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিবলগীয়া হৈছে এতিয়া এটা বস্তু মনত ৰাখিবা যদি লেফট হ্যান্ড সাইডে স্পেস আছে তেতিয়ালে হে স্পেসটো আমি কাউন্ট কৰিব লাগিব হেতু কাৰণে আমি হে ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিব লাগিব যদি তেনেকুৱা স্পেস সাপোজ আমাৰ ৰাইট হ্যান্ড সাইডে থাকে তে ৰাইট হ্যান্ড সাইডে থকা স্পেসটো আমাক না লাগে হেতু আমি ইগনোৰ কৰি দিও বাট লেফট হ্যান্ড সাইডে যোনটো স্পেস আছে হে স্পেসটো আমি কাউন্টিং কৰিব লাগিব আৰু তাৰ কাৰণে আমি প্যাটাৰ্নটো ক্ৰিয়েট কৰিবলগীয়া হয় মেনুৱেলি যেনেকৈ আমি ইয়াত এতিয়া J টো ইউজ কৰি পেলাই ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো ক্ৰিয়েট কৰিছো কাৰণ স্পেসটো কোন সাইডে আছে স্পেসটো আছে আমাৰ লেফট হ্যান্ড সাইডে এতিয়া আহি গলো আমি ফোৰ্থ প্ৰগ্ৰামটো এটো আগৰ প্ৰগ্ৰামটো নিচিনাই হয় খালি জাস্ট তাতকে অলপ উল্টাটো আগতে আছিলে 5 পৰা 1 লে এটা ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো হৈ গল 1 পৰা 5 লে আগতে আছিলে ষ্টাৰ্ট ট্ৰায়াঙ্গলটো ফ্ৰম 1 to 5 এবাৰ ষ্টাৰ্ট ট্ৰায়াঙ্গলটো হৈ গৈছে ফ্ৰম 5 to 1 ইয়াতো আমি ভাবিব লাগিব দুটা ট্ৰায়াঙ্গল আছে বুলি এটো হৈ গল আমাৰ ফাৰ্স্ট ট্ৰায়াঙ্গলটো এটো হৈ গল আমাৰ সেকেন্ড ট্ৰায়াঙ্গলটো ওকে সো আমি আকৌ তিনটা ভেৰিয়েবল লৈছো I value to start hobo from 1 to 5 so first 1 hobo then 2 then 3 then 4 then 5 eto ami rows to karone use koisu yar amar 5 ta row ase so I value to amar total 5 times increase hobo next ami J to loisu a blank triangle to create kobo karone so jetia I value to 1 hobo tetia amar J value to hoi jabo 1 so amar eta blank create hobo aru K value to hoi jabo amar 5 4 3 2 1 so ami keta star pam ami total 5 star pam হগল নেক্সট যেতিয়া I ভ্যালু তো আমাৰ 2 হ'ব J ভ্যালু তো হৈ যাব 1 2 সো আমি দুটা ব্ল্যাঙ্ক পাম আৰু আমাৰ K ভ্যালু তো হৈ যাব 5 4 3 2 সো আমি কেটা ষ্টাৰ পাম টোটাল 4 ষ্টাৰ 1 2 3 4 নেক্সট যেতিয়া I ভ্যালু তো আমাৰ হৈ যাব 3 তেতিয়া J ভ্যালু তো হৈ যাব 1 2 3 সো আমি তিনটা ব্ল্যাঙ্ক পাম আৰু আমাৰ K ভ্যালু তো হৈ যাব 5 4 3 সো আমি কেটা ষ্টাৰ পাম 1 2 3 তেনেকৈ যেতিয়া I ভ্যালু তো হৈ যাবগে আমাৰ 5 তেতিয়া আমাৰ J ভ্যালু তো হৈ যাবগে 1 2 3 4 5 সো আমি পাঁচটা ব্ল্যাঙ্ক পাম আৰু K ভ্যালু তো হৈ যাবগে আমাৰ 5 সো আমি এটা ষ্টাৰ পাম সো লাষ্টত আমি এই পাৰ্টিকুলাৰ প্যাটাৰ্নটো আমাৰ ক্ৰিয়েট হৈ যাব লেফট হ্যান্ড সাইডে আমাৰ ব্ল্যাঙ্ক ট্ৰায়াঙ্গলটো থাকিব তাৰ পিছত আমাৰ ষ্টাৰ্ট ট্ৰায়াঙ্গলটো সো লেফট হ্যান্ড সাইডে থকা স্পেসটো আমি কাউন্ট কৰিবলগীয়া হয় বাট যদি স্পেস আমাৰ ৰাইট হ্যান্ড সাইডে থাকে তেতিয়ালে আমি সেই স্পেসটো ইগনোৰ কৰি দিম আশা কৰো তোমালোকে চাৰিটা প্যাটাৰ্ন বুজি পালা
নেক্সট আপকামিং যোনকেইটা ভিডিঅ'ছ আছে তাত আমি ৰিমেইনিং পেটাৰ্ণছখিনি ডিছকাছ কৰিম নাম্বাৰ পেটাৰ্ণছো আছে সেইখিনি মই তোমালোকৰ লগত ডিছকাছ কৰিম যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে দেন ডু ছাবস্ক্ৰাইব মাই চেনেল চি ইউ ইন দ্য নেক্সট ভিডিঅ'